ফ্ল্যাটৰ আবাসিক ওপৰ চুপৰি প্ৰহাৰ। সুৰক্ষা কৰ্মীয়ে কোবাইছে কোটিটকীয়া ফ্ল্যাটৰ গৰাকী। প্ৰথমে তৰ্কাতৰ্কি, তাৰ পাছত গাড়ীৰ পৰা উলিয়াই অনা হৈছে এইজন লোক। লগে লগে জঁপিয়াই পৰিছে এদল সুৰক্ষা কৰ্মী। হাতত থকা লাঠিৰে ওপৰ চুপৰি প্ৰহাৰ লোকজন। ওচৰৰ মানুহে চিঞৰিছে, বাধা দিছে। কিন্তু একো কথাই যেন শুনা নাই নিৰাপত্তাৰক্ষীৰ দলটো। আক্ৰমণৰ বলি হোৱা এইজন লোক পিছে কোনো চোৰ অথবা ডকাইত নহয়। মানুহজন এই এপাৰ্টমেণ্টটোৰে এটা ফ্লেটৰ গৰাকী, কিন্তু গাড়ীত পাৰ্কিং ষ্টিকাৰ নলগোৱাৰ বাবেই আক্ৰমণ লোকজনৰ। এই ঘটনা নয়টাৰ আম্ৰাপালি হাউচিং এপাৰ্টমেণ্টৰ। নয়টাৰ ছেক্টৰ 45ত থকা বিলাসী আৱাসিক এপাৰ্টমেণ্টত সংঘটিত হোৱা এই কাণ্ডই দখল কৰিছে সংবাদ শিৰোনাম। ইতিমধ্যে সুৰক্ষা কৰ্মীৰ আক্ৰমণত আহত হোৱা লোকজনে ৰুজু কৰিছে গোচৰ। ঘটনাৰ চি চি টিভি ফুটেজ নিৰীক্ষণ কৰি আৰক্ষীয়ে আৰম্ভ কৰিছে তদন্ত। এপাৰ্টমেণ্টৰ সুৰক্ষাত নিয়োজিত সুৰক্ষা কৰ্মীৰ এই গুণ্ডাগিৰিয়ে স্বাভাৱিকতে উদ্ৰেক সৃষ্টি কৰিছে আৱাসীৰ মাজত। মাৰপিট কি গৈ পুছাছ কি যা ৰহী और इसमें हम लोग आवश्यक कार्रवाई करेंगे। हम लोग के पास अभी तक कोई शिकायत नहीं दी जा रही है, लेकिन हम लोग उस वीडियो को देख रहे हैं और उसमें ऐसा लग रहा है कि उनके द्वारा कुछ ऐसे कार्य किए गए हैं जो इलीगल है, जो वो नहीं कर सकते। तो फिर जो भी कार्रवाई बनेगी उसके हिसाब से कार्रवाई करेंगे। नेशनल डेस्क ND24। আপুনি চাই আছে ND24, সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত।